হাই গাইজ, আজি বিশ্বকৰ পূজা। কাৰণ প্ৰত্যেক বছৰে যেনেদৰে পালন কৰি আহিছোঁ বিশ্বকৰ পূজা, তেনেদৰে আজিও এয়া আমাৰ ঘৰত আয়োজন কৰা হৈছে। এয়া আমাৰ বাসন্তীকেইখন, বাসন্তীকেইটাৰ লগতে মানে বিশ্বকৰ পূজাটো আয়োজন কৰা হৈছে। কাৰণ বিশ্বকৰ্মা বুলি ক'লে চবে জানেই, অকণমান প্ৰত্যেকটো কাৰণে আমাৰ দৰকাৰ হয় বিশ্বকৰ্মা। এতিয়া বাসন্তীৰ লগতে কি আচলতে কেনেকুৱা হয় ঘৰত, প্ৰত্যেক বছৰে যোৱা বছৰ যেনেকৈ দেখাইছিলোঁ এইবছৰো চাব, কাৰণ এয়া ইয়াতে এতিয়া থাপনা পাতিছে, ইয়াত সহায় আগবঢ়াব আৰু ৰাইজ আহিব, ৰাইজে আহি নাম পাৰ্টি ল'ব, ইয়াতে শাস্ত্ৰ পঢ়িব। অন্যান্য ৰাইজ এতিয়ালৈকে অহা নাই, আমাৰ ঘৰৰ মানুহখিনিয়ে অলৰেডি মা দেউতা ভাইটি সকলো মিলি গোটেইখিনি ইয়াতে চাকি জগত জ্বলালোঁ, জ্বলাই নিজেই অকণমান সেৱা ভাগ ল'লোঁ। আৰু ৰাইজ আহিব, ৰাইজে আহি সম্পূৰ্ণ নীতি নিয়মেৰে কামখিনি কৰিব, নীতি নিয়মেৰে কাম কৰি মেলি এতিয়া কি পৰিস্থিতি হ'ব আচলতে আপোনালোকে চাই যাব। প্ৰত্যেকটো মুহূৰ্তত যি টি পৰিস্থিতি দেখাম। এতিয়া মেইন এক নম্বৰ পৰিস্থিতি হ'ল এতিয়া বতাহ ধুমুহা আহিছে, এয়া পূৰা বতাহ ধুমুহা মাৰি আছে, অলপ পিছত বৰষুণ আহিব চাগে। এতিয়া ক'ব মানে কি হ'ব আচলতে, পিছলৈ কি আচলতে হয় সেইটো পৰিৱেশটো মই দেখাব চেষ্টা কৰিম, দেখাই আছে, আপোনালোকে চাই যাওক। আৰু ভিডিঅ' স্কিপ কৰিলে আচলতে মজাটো নাপাব, ভিডিঅ'টো স্কিপ নকৰাকৈ মজা আছে চাই যাওক। প্ৰত্যেক বছৰে যেনেদৰে নাম লৈ মেলি আপোনাৰ শাস্ত্ৰ পঢ়ি মেলি গোটেইখিনি আচলতে কৰা হয়। এতিয়া ভকত আহিব, ভকত আহি সকলোখিনি ব্যৱস্থা কৰিব, মানে আমি এইটো ইমান বিশেষ নোৱাৰোঁ, কাৰণ ভকতেহে কৰিব। তাকে আগলৈ গৈ থাকোঁ, চাওঁ কি আচলতে হয়, চাই যাব ভিডিঅ'টো স্কিপ নকৰাকৈ। নমো নমো তেজি ফল দেৱ নাতন আচলতে দেখাব নোৱাৰিলোঁ, টাইমটোত মই অকণমান ফালে যাব লগা হয় সেইটো কাৰণে। আৰু আপোনাৰ এতিয়া কীৰ্তন পাঠ কৰি আছে, চাই যাওক বাকী কি হয় আচলতে, আচলতে গৈ থাকোঁ চাই চাই ভিডিঅ'টো স্কিপ নকৰোঁ, যিমান পাৰে মনোযোগেৰে চাই যাওক। ৰাম তম ৰাজা বুলিটো ক্ষেত্ৰ মাজে হাৰ ইন্দ্ৰ নীল মাত প্ৰতিমা পাপি বাও পাপি তাক অপয়াসে চাৱে তোমাৰ প্ৰসাদে স্নান চেত দিতে পৰে শাস্ত্ৰ পাঠ কৰাৰ পাছত এতিয়া মানে
লাফৰ নাম লৈ আছে নাম লোৱা পিছতে খোৱা বোৱা হ'ব আন গাঁৱত বহুত বহুত পানী থকা আছে কাৰণ মানুহ অলপ কমিছে মানে কাৰণ প্ৰত্যেক ঘৰতে পানী থকা আছে নহ'লে তাও বহুত বেছি হ'লহেঁতেন আজি অকণমান সোনকাল হৈ গ'ল মানে সেইকাৰণৰ পৰা মানুহ অকণমান কমি আছে
সকলো সময় এটা খোৱা অৱস্থাতে লাগিছে